খুব ভাল তৃতীয় পর্যায়ে ইতিমধ্যে অহাকালে পাঁচ বজাত প্রচার অভিযান সমাপ্ত হব আর প্রথম আর দ্বিতীয় পর্যায়ে যেদরে রাইজ ওলাই আছে আশা আছে তৃতীয় পর্যায়েও খুব ভাল ভোটদান হব মই রাইজক বিনম্রতাৰে অনুৰোধ জনাইছো সকলোৱে যেন সাত বজাৰ পৰা ওলাই অন্তত বাৰ আৰু এক বজাৰ ভিতৰত ভোটখিনি দিয়াৰ ব্যৱস্থা কৰে আৰু নিশ্চিতভাৱে মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব আৰু আমাৰ যিটো আশা আছিলে প্ৰথম আৰু দ্বিতীয় ফেজত আমাৰ খুব ভাল ফলাফল হৈছে দহখনৰ দহখনে আসন পাম আৰু তৃতীয় পৰ্যায়তো আমি চাৰিখন যিটো আছে চাৰিখন তিনিখন ইতিমধ্যে আমাৰ কনফাৰ্ম আছে এখন আসনত যুঁজ হ'ব মুখ্যমন্ত্ৰীয়ে বন্ধ কৰা সাতখন ২২০খন মাদ্ৰাছা পুনৰ খুলিব পদৰ ৰাজমলে আজমল ডাঙৰীয়া চৰকাৰ হওক তেতিয়া খুলিব যেতিয়া চৰকাৰ অসমৰ জনগণে আজমল ডাঙৰীয়াক বনাই দিব এই মুংগেৰীলে তাৰ স্বপ্ন দেখি থাকক তেওঁ এতিয়া আজমলৰ টানানি হৈছে জোৰা ফুকা নচলে বুলি কৈছে জাভেদ ইছলাম ডাঙৰীয়াক তাত ভোট দিব বুলি কৈছে অখিলভাৱে য'তেই গৈছে অখিল গগৈ নিজে হাৰিব হাৰি পেলাই ক'ত কি বকি ফুৰিছে তেওঁ গমেই নাপায় সেইবিলাক মানুহ ৰিয়েকশ্যন দি কোনো কাম নাই দেৱব্ৰত শইকীয়াই কৈছে দেৱব্ৰত শইকীয়াই কৈছে যে ধুবুৰী সমষ্টিত ৰকিবুল হুছেইন জয়হতে নিশ্চিত ৪ জুন তাৰিখে দিব তেওঁতো আৰু ভৱিষ্যত দস্তা নহয় মুখ্যমন্ত্ৰী সমৰ্থন জনাইছে এক প্ৰকাৰ মই কৈছোঁ কি ৪ তাৰিখে আহক মই ক'লোঁ কি মই সেইজন মানুহৰ প্ৰতি কোনো ৰিয়েকশ্যন নিদিওঁ কিন্তু এইটো কথাই জানো সেইজন মানুহ শিৱসাগৰ সমষ্টিত হাৰি আছে ২০২৬ চনত তেওঁ ভৰি তলৰ মাটি নোহোৱা হৈছে ক'ত কি বগী ফুৰে তেওঁ নিজে গম নাপায়